हेलो व्यूअर्स, आपनालोक सकलोके मोर জোহাললৈ আদৰণি জনাইছো। মোক বহুত কেজন ফ্ৰেণ্ডে কঠালৰ মুচি এটি ৰেচিপি লৈ আহিবৰ বাবে ৰিকুৱেষ্ট কৰিছিল। সেয়েহে মোক মোৰ আইতাই শিকাই যোৱা এটি ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। তেন্তে আহকচোন, পলম নকৰি আমি ৰেচিপিটোকে চাওঁগে। প্ৰথমতে মই আপোনালোকক দেখুৱাব খুজিছোঁ কঠাল কিদৰে কটা হয়। কঠালৰ মুচি কাটিবলৈ আৰম্ভ কৰাৰ আগতে মই ব্যৱহাৰ কৰিবলৈ লোৱা ময়দাখনত মিঠাতেল সানি ললোঁ। লগতে কঠালৰ টুকুৰাখিনি থবৰ বাবে ব্যৱহাৰ কৰা পাত্ৰটোতো অলপ তেল সানি ল'ম। মিঠাতেল সানি এইকাৰণেই লোৱা হয় কিয়নো কঠাল কাটোতে বহুতো আঠা ওলায় আৰু তেল সনাৰ বাবে সেয়া লাগি নাথাকে। লগতে কটাৰীখনতো অলপ মিঠাতেল সানি ললোঁ। তাৰপিছত কেনেদৰে কি কৰোঁ আহকচোন চাওঁ। ভিতৰৰ বগা অংশ এনেদৰে কাটি ল'লোঁ, লগতে বাকলিখিনিও গুচাই ল'লোঁ। তাৰপিছত এইখিনি 10 মিনিটমানৰ বাবে উনি উনি গৰম পানীত এনেদৰে তিয়াই থ'লোঁ। এয়া মই লৈছোঁ 3টা শুকান জলকীয়া, 1/2 চামুচ চফ্ট তথা পান মচলা, লগতে লৈছোঁ 1 চামুচ গোটা জিৰা। আৰু এইখিনি পানী দি কোমল হ'বলৈ থৈ দিলোঁ। এয়া চাওকচোন প্ৰয়োজনীয় সামগ্ৰীখিনি। ইয়াত আছে 1/2 চামুচ হালধি, 1 চামুচ নিমখ, 1/2 চামুচ জিৰা গুড়ি, 1 চামুচ ধনিয়াৰ গুড়ি, 2 চামুচ মিঠাতেল, 4 চামুচ সতেজ দৈ। এতিয়া এই গোটেই সামগ্ৰীখিনি এটা এটাকৈ কঠালৰ টুকুৰাখিনিৰ ওপৰত এনেদৰে দি দিলোঁ আৰু ভালদৰে মিক্স কৰি 2 ঘণ্টামানৰ বাবে ৰাখি থ'ম। আপোনালোকে এনেদৰে যিমান বেছি সময় থ'ব পাৰে সিমানেই ভাল। তেতিয়া কঠালৰ টুকুৰাকেইটাৰ ভিতৰত ভালদৰে মচলাখিনি সোমাই যাব। কঠালৰ মুচিৰ তৰকাৰী বনোৱাৰ আগত বহুতে এইখিনি সিজাই লয়, কিন্তু এনেকৈ নিসিজোৱাকৈ যদি বনাই খাবলৈ বেছি সোৱাদ লগা হয়, কিয়নো আগতে সিজাই ল'লে মচলাখিনি ভিতৰলৈ অলপ কমকৈ সোমায়। এতিয়া তিয়াই থোৱা জলকীয়া আৰু জিৰাখিনি পানীৰ পৰা টুকি ল'লোঁ। পানীত তিয়াই থোৱাৰ বাবে এইখিনি যথেষ্ট কোমল হৈ গ'ল। লগতে লৈছোঁ 2টা মিডিয়াম চাইজৰ পিঁয়াজ, এনেদৰে কাটি ল'লোঁ। এটুকুৰা আদা লৈছোঁ আৰু 12 ফুটামান নহৰু ল'লোঁ। এই গোটেইখিনি মিক্সিত ভালকৈ পিচি ল'ম। এতিয়া মই আপোনালোকক দেখুৱাম মাংসৰ দৰে সোৱাদ লগা কঠালৰ মুচিৰ তৰকাৰী কিদৰে ৰান্ধে। প্ৰথমে চৌকাত কেৰাহীটো বহুৱাই দিলোঁ। কঠালৰ টুকুৰাৰ পৰিমাণ অনুসৰি তেল দি ল'লোঁ। এইবিধ তৰকাৰী বনাওঁতে অলপ বেছি তেলৰ প্ৰয়োজন হয়। তেলখিনি গৰম হোৱাৰ লগে লগে 5 ফুৰণ কেইটামান আৰু 1টা শুকান জলকীয়া দি হাতাৰে অকণমান লৰাই ল'লোঁ। লগতে 2 খিলা তেজপাতো দি দিলোঁ। এতিয়া মই ইয়াত অলপ আগতে পিচি ৰখা মচলাৰ পেষ্টটো দি দিলোঁ আৰু ভালদৰে হাতাৰে লৰাই ল'লোঁ। আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি ভালদৰে ভাজিব লাগিব। ইয়াত 1 চামুচ কাশ্মীৰ লাল মিৰ্চ পাউডাৰ আৰু 1 চামুচ মিট মচলা দি গোটেইখিনি ভালদৰে লৰাই ল'লোঁ।
এতিয়া ইয়াত মছলা খানি লোৱা কঠালৰ মুচিৰ টুকুৰাখিনিও দি দিলোঁ আৰু গোটেইখিনি ভালদৰে মিক্স হোৱাকৈ লৰাই ললোঁ। অকণমান পানী দি এইদৰে ঢাকনি এখনৰে ঢাকি দিলোঁ। এয়া চাওকচোন আগৰ পানীখিনি প্ৰায় শুকাইয়ে গৈছে। এতিয়া আকৌ 3 কাপমান পানী দি ভালদৰে লৰাই ঢাকনিখন লগাই 10-15 মিনিটমানৰ বাবে ৰাখিলোঁ। মন কৰিব যে ইয়াত পানী দিওঁতে গৰম পানী ব্যৱহাৰ কৰিব লাগে আৰু পানীখিনি কিন্তু অলপ অলপকৈ দিব, কিয়নো গোটেইখিনি পানী যদি একেবাৰতে দি দিয়ে তৰকাৰীবিধ খাবলৈ অলপ কম সোৱাদ লগা হয়। এতিয়া ইয়াত নিজৰ জোখমতে অকণমান নিমখ দি ললোঁ। মই 1/2 চামুচ নিমখ ব্যৱহাৰ কৰিছোঁ। ইয়াত মই আকৌ অলপমান পানী দি দিছোঁ আৰু ইয়াত মই পিচি ৰখা লং, ইলাচি আৰু দালচেনিৰ গুড়ি 1 চামুচ এড কৰিছোঁ। গোটেইখিনি ভালদৰে লৰাই আকৌ ঢাকনিখন লগাই দিলোঁ। পোন্ধৰ মিনিটমানৰ পিছত 1 চামুচ গাখীৰৰ সৰ দি দিছোঁ। এইদৰে গাখীৰৰ সৰ দিলে টেষ্টটো বহুত ধুনীয়া হয়। আপোনালোকে গাখীৰৰ সৰৰ ঠাইত ক্ৰীমো ব্যৱহাৰ কৰিব পাৰে। কঁঠালৰ মুচি সিজাওঁতে অলপমান সময় লাগে। আপোনালোকৰ যদি সময়ৰ নাটনি হয় কঁঠালৰ মুচিটো ভালদৰে কটাৰ পিছত প্ৰেচাৰ কুকাৰত 2টা চিটি মাৰি ল'বও পাৰে। যিহেতু মই জুইত বনাইছোঁ আৰু আপোনালোক সকলোৱে জানে জুইত বনা বস্তুৰ সোৱাদেই সুকীয়া। এই চাওকচোন আমাৰ মাংসৰ দৰে সোৱাদ লগা কঁঠালৰ মুচি তৈয়াৰ হৈ গ'ল। এনেদৰে আপোনালোকে এবাৰ বনাই খাই চাবচোন আৰু মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। ডেছক্ৰিপশ্যন বক্সত মই মোৰ FB, টুইটাৰ আৰু ইনষ্টাৰ ID আগবঢ়ালোঁ। অনুগ্ৰহ কৰি ৰন্ধন প্ৰণালী কেনে হৈছে আপোনালোকে মোক জনাব বুলি মই সদায় আশাবাদী। তেন্তে বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰি দিব আৰু যদি ভৱিষ্যতেও এনেধৰণৰ সুস্বাদু খাদ্য ৰেচিপিৰ জুতি ল'ব খোজে তেন্তে মোৰ চেনেল জুহালটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আপোনালোকে কোনো ধৰণৰ ভিডিঅ'ই মিছ নকৰে। ধন্যবাদ।